নমস্কাৰ বন্ধুসকল, মই কৃষ্ণালী সকলোকে স্বাগতম জনাইছোঁ লুইটৰ পৰা মিছিছিপিলৈ। আজি হৈছে থেংকছ গিভিং ডে আমেৰিকাত আৰু বৰ্তমান মই আহিছোঁ বেষ্ট বাইলৈ। মোৰ পাছফালে দেখা পাইছোঁ যথেষ্ট সংখ্যক লোক লৈ আছে আৰু যিহেতু 5টা বজাত খুলিব, সন্ধিয়া আবেলি 5টা বজাত খুলিব বেষ্ট বাই, কিন্তু এতিয়াৰ পৰা লাইন বনাই আছে, মানুহে শাৰী পাতি আছে যথেষ্ট সময় আগৰ পৰাই আৰু বৰষুণ দি আছে, কিন্তু বৰষুণকো নেওচা দি সকলো আহিছে। আহক তেতিয়াহ'লে আমিও যাওঁ, আমিও শাৰী পাতোঁ আৰু আজি কিছু সামগ্ৰী কিনিবলৈ চেষ্টা কৰিম বেষ্ট বাইৰ পৰা। বেষ্ট বাইত বেছিকৈ পোৱা যায় ইলেক্ট্ৰনিক্স সামগ্ৰী। তেতিয়াহ'লে আহক যাওঁ, আমিও লাইনত থিয় হওঁ। এয়া হৈছে 115ৰ বেছি বেষ্ট বাইট তাৰ দৃশ্য আৰু কিছু সময়ৰ আগতে আমি যিহেতু 95ৰ বেষ্ট বাইট তালৈ গৈছিলোঁ, তেতিয়াহ'লে এবাৰ চাই লওঁ আহক 95ত কিমান লোক আছে সেয়া এবাৰ চাই লওঁ। বাহিৰত যিহেতু বহুত ঠাণ্ডা, মই থাকিব নোৱাৰিলোঁ, মই ভিতৰলৈ আহিলোঁ। বৰ্তমান গাড়ীৰ ভিতৰত বহি আছোঁ আৰু এইখন দেখিছেনে, নিউজৰ মানুহ আহিছে, নিউজ চেনেলৰ মানুহ আহিছে। যিহেতু যথেষ্ট ভিৰ হয়, কেনেকুৱা ভিৰ দেখা পোৱা যায় সেই নিউজ কভাৰ কৰিবৰ কাৰণে ইয়াৰ আমেৰিকাৰ যিবিলাক চেনেল তেওঁলোক আহিছে। এইখন গাড়ী 5টা বাজিবলৈ আৰু 15 মিনিট বাকী আছে আৰু 15 মিনিটৰ ভিতৰলৈ যাম। 0 ডিগ্ৰী চেণ্টিগ্ৰেড বৰ্তমান চলি আছে, বহুত ঠাণ্ডা পৰিছে। তথাপিতো কপি ৰৈ আছে, যিটো ব্ৰেকফাষ্ট আছে যথেষ্ট ইয়াতে চেল থাকে, গতিকে আহিছে। কি ল'লা তুমি? Xbox One মানে গেম পুৰা খেলি মেলি ভাবিছে এবাৰ। গুড লাক। আৰু বন্ধুসকল, মই কি ল'লোঁ আপোনালোকক দেখুৱাম, কিন্তু এইটো যিটো লাইন লগাইছে বহুত দীঘল লাইন, খুব সময় ৰ'ব লাগিব। এতিয়া আহিছোঁ কলচলে আৰু ভিতৰত যথেষ্ট সংখ্যক লোক আছে, যিটো অলপ আগত আমি দীঘলীয়া লাইন ইয়াত দেখিছিলোঁ। তেতিয়াহ'লে আহক ভিতৰলৈ যাওঁ, কি কি পায়, কিমান ডিছকাউণ্ট আছে এবাৰ চাওঁ।
বহুদিনৰ মোৰ আশা পূৰণ হৈছে মই কিনিব আজি কি জানেনে দেখুৱাইছোঁ এইটো হৈছে GoPro Hero 8 Black ভাল হ'ব বুলি আশা কৰিছোঁ কি আছে ফিচাৰ্ছ মই এবাৰ দেখাম আপোনালোকক 12 মেগাপিক্সেল লগতে 4K ভিজুৱেলাইজেশ্যন আছে ভাল হ'ব বুলি আশা কৰিছোঁ তো খুলিম অকণমান পাছত পিছে আজি মই এইটোৰ পৰা ভিডিঅ' নবনাওঁ কিয়নো যিটো ছেটিংছ মিলাবলৈ সময় লাগিব আৰু এইটোৰ দাম হৈছে $381 প্ৰায় 27,000 টকা বুলি ক'ব পাৰি উইথ টেক্স যিটোৰ ইভাগে দাম যথেষ্ট বেছি কিন্তু আজি থেংকছগিভিং যিহেতু গতিকে আৰু ইয়াৰ লগত GoProৰ লগত সকলো এচেছৰিজ ইয়াতে ফ্ৰী আছে আৰু এইটো যিটো দাম আছে মূল্য 380 কিন্তু আপুনি অকল কেমেৰাটোহে পাব অকল GoPro কেমেৰাটোহে পাব যিয়াৰ যিবিলাক এচেছৰিজ সেইটো কিন্তু নাপায় কিন্তু আজি যিহেতু থেংকছগিভিং গতিকে মই পাই গ'লোঁ GoPro মই কিনিলোঁ পিছে পংকজে কি কিনিলে আপোনাক দেখুৱাইছোঁ চাওক এইটো কিনিছে সি গেম আগৰ তাৰ এটা গেম আছিলে Xbox 360 কিন্তু এতিয়া নতুন এটা কিনিছে যথেষ্ট ডাঙৰ এইটো $200 লৈছে লগত এখন ডিস্ক দিছে লগতে সি আৰু এখন গেমৰ ডিস্ক লৈ আহিছে কাৰণ পংকজে যথেষ্ট মই যেনেকৈ ভিডিঅ' বনাই ভাল পাওঁ পংকজে গেম খেলি বহুত ভাল পায় গতিকে আশা কৰিছোঁ যদি আজি আমাৰ এই থেংকছগিভিং যদি ভিডিঅ' আপোনালোকে চাই ভাল পাইছে যদি ভাল পাইছে থাম্বছ আপ দিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব অন্য এটা ভিডিঅ' লৈ মই তৃষ্ণালৈ অতি সোনকালে আপোনালোকৰ কাষলৈ আহিম তেতিয়ালৈকে মিচিকাই থাকিব মানে স্মাইল কৰি থাকিব আৰু লগ পাম অতি সোনকালে ভালদৰে থাকিব